নমস্কার, পুনৰবাৰ স্বাগতম জনাইছো নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকে গম পাইছে সমগ্ৰ ভাৰতবৰ্ষতে মূল্য বৃদ্ধিয়ে এক যি সমস্যাৰ সৃষ্টি কৰিছে জনসাধাৰণৰ মাজত, অসমতো সেই প্ৰভাৱ পৰিছে। অসমতো মূল্য বৃদ্ধিৰ কবলত পৰিছে আৰু মূল্য বৃদ্ধিৰ বাবে এতিয়া প্ৰত্যেকজন ব্যক্তিয়ে মূৰে কপালে হাত দিব লগা হৈছে। বন্ধুসকল, আপোনালোকে নিশ্চয় মন কৰিছে কথাখিনি চাগে, প্ৰতিটো অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি হৈছে। যোৱাকালি আকৌ ৰন্ধন গেছৰ, ঘৰত ব্যৱহাৰ কৰা ৰন্ধন গেছৰ আকৌ 50 টকাকে বৃদ্ধি হৈছে। আলু দাইল চেনি পাদৈ সকলোখিনি বৃদ্ধি হৈছে। পেট্ৰলতো ক'বই নালাগে, ডিজেলত ক'বই নালাগে, সকলোতে মূল্য বৃদ্ধি হৈছে। কিন্তু সেই মূল্য বৃদ্ধিৰ মাজতেই চৰকাৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে, অসমৰ লোকসকলক 10,000 টকাকে দিয়াৰ কথা ঘোষণা কৰিছে মূল্য বৃদ্ধিৰ বাবে। মূল্য বৃদ্ধি যে হৈছে সেইটো চৰকাৰেও স্বীকাৰ কৰিছে আৰু চৰকাৰেও ইয়াৰ বাবে 10,000 টকা অসমৰ লোকসকলক দিয়াৰ কথা ঘোষণা কৰিছে। কিন্তু এতিয়া কোনসকল লোকে পাব, আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি ক'বলৈ চেষ্টা কৰিম। বন্ধুসকল, মই এইখিনিটা এটা কথা ক'ব বিচাৰো, যিটো হাতত মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধি আপোনাক প্ৰভাৱ পেলাইছে নাই, আপোনাৰ ঘৰখনত প্ৰভাৱ পেলাইছে নাই, আপোনাৰ কিটচেনত প্ৰভাৱ পেলাইছে নাই, আপোনালোকে প্লিজ এটা কমেন্ট কৰি থৈ যাব। আৰু আপোনালোকে মূল্য বৃদ্ধিৰ ওপৰত কি মতামত দিব বিচাৰে আপোনালোকে প্লিজ এটা কমেন্টৰ জৰিয়তে জনাই থৈ যাব। যদি মূল্য বৃদ্ধিৰ ওপৰত বন্ধুসকল আপোনালোকক নেক্সট কিবা ভিডিঅ' চিডিঅ' লাগে কমেন্ট কৰিব, আৰু আপোনালোকৰ প্ৰভাৱ পৰিছে নাই মূল্য বৃদ্ধিৰ ফলত, আপোনালোকৰ কি সমস্যা হৈছে আপোনালোকে প্লিজ এটা কমেন্ট কৰি জনাই থৈ যাব। আৰু বন্ধুসকল, সেই মূল্য বৃদ্ধিৰ সমস্যা দূৰ কৰিবৰ বাবে অসম চৰকাৰে ঘোষণা কৰিছে যে এইসকল লোকক 10,000কে দিয়া হ'ব। কিন্তু এতিয়া কোনসকল লোকক 10,000কে দিব, আজি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি গোটেইখিনি কথা জনাম। আপোনালোকে ভিডিঅ'টো শেষলৈ কণ্টিনিউ কৰি থাকিব, আপোনালোকে স্কিপ নকৰিব। ভিডিঅ'টো অকণমান স্কিপ কৰিলে আপোনালোকে কথাখিনি ভালদৰে বুজি নাপাব আৰু 10,000 টকা লাভ কৰিবলৈ সক্ষম নহব। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেটত এই গুৰুত্বপূৰ্ণ ঘোষণাটো কৰিছে, কেবিনেটত ধৰিছে যে অসমৰ লোকসকলক 10,000কে দিব। কিন্তু গোটেইখিনি লোকে নাপায়, তেওঁলোকো নিৰ্বাচন কৰি দিছে যে এইখিনি লোকেহে 10,000 টকাটো লাভ কৰিব। এতিয়া আপোনালোকক মই বিশেষভাৱে গোটেই কথাখিনি জনাম, আপোনালোকে চাই থাকক কেনেদৰে লাভ কৰিব, কোনখিনিয়ে লাভ কৰিব। আপোনালোকে ভিডিঅ'টো শেষতে কণ্টিনিউ কৰি থাকক, গোটেইখিনি কথা জানিব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। মূল্য বৃদ্ধিৰ প্ৰভাৱ কেনেদৰে পৰিছে আপোনাৰ জীৱনত কমেণ্ট এটা কৰি থৈ যাব। আহক, আজি আমাৰ ভিডিঅ'টো গোটেইখিনি কথা আপোনালোকক ভালদৰে জনাই দিওঁ, আপোনালোকে চাই লওক। আপুনি চৰকাৰী ঘৰ লাভ কৰিছে নেকি? আপুনি যদি চৰকাৰী ঘৰ লাভ কৰিছে, আপোনালোকৰ বাবে আহি পৰিছে এটা বৃহৎ খবৰ। আপোনালোকক জনাম ভিডিঅ'ৰ জৰিয়তে কি বৃহৎ খবৰ আহিছে, আপোনালোকে সেইফালে কণ্টিনিউ কৰি থাকক। 10,000 টকা কোনে লাভ কৰিব সেই কথা আপোনালোকে জানিব পাৰিব, কেনেদৰে লাভ কৰিব এই কথা আপোনালোকে জানিব পাৰিব। ভিডিঅ'টো আপোনালোকে শেষলৈ চাব লাগিব, তেতিয়াহে গোটেইখিনি কথা বুজি পাব বা আপোনালোকে জানিব পাৰিব। চৰকাৰী ঘৰ লাভ কৰা সকললৈ ভাল খবৰ, চৰকাৰী ঘৰ যিসকলে লাভ কৰিছে সেইসকলৰ বাবে ভাল খবৰ আহিছে বুলি ইয়াত উল্লেখ কৰিছে। অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে যিসকলে চৰকাৰী ঘৰ লাভ কৰিছিল তেওঁলোকৰ বাবে ভাল খবৰ লৈ আহিছে। ঘৰ লাভ কৰা পৰিয়ালে পাব 10,000টকা। যিসকলে প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ লাভ কৰিছিল সেইসকলক আকৌ 10,000টকাকৈ চৰকাৰে দিয়াৰ কথা সিদ্ধান্ত গ্ৰহণ কৰিছে। কালি হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেট বৈঠকত এই কথা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেওঁলোকে জনাইছে যে যি মূল্য বৃদ্ধি হৈছে মূল্য বৃদ্ধিৰ পৰা অলপ সকাহ পাবৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে আৰু যিসকলে ঘৰ লাভ কৰিছিল তেওঁলোকক আকৌ 10,000টকাকে তেওঁলোকৰ একাউণ্টত ভৰাই দিয়া হ'ব। মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত চৰকাৰ, আপোনালোকে গম পালে, মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে। নগৰ অঞ্চলত চৰকাৰী ঘৰ লাভ কৰাসকললৈ সামগ্ৰী কিনিবলৈ প্ৰদান কৰিব ধন। নগৰ অঞ্চলত যিসকলে চৰকাৰী ঘৰ লাভ কৰিছিল তেওঁলোককে কিন্তু এই 10,000টকাটো দিয়াৰ কথা উল্লেখ কৰিছে আৰু ইয়াত স্পষ্টভাৱে লিখি দিছে, আপোনালোকে দেখা পাইছে, নগৰ অঞ্চলত চৰকাৰী ঘৰ লাভ কৰা, নগৰ অঞ্চলত যিসকলে চৰকাৰী ঘৰ লাভ কৰিছিল সেইসকললৈ সামগ্ৰী কিনিবৰ বাবে প্ৰদান কৰিব ধন। আপোনালোকে গম পালে, সামগ্ৰী কিনিবৰ বাবে এই প্ৰদান কৰিব এই টকাটো, যিটো 10,000 টকাৰ কথা উল্লেখ কৰিছে। মূল্য বৃদ্ধিৰ যি প্ৰভাৱ পৰিছে, চৰকাৰী ঘৰটো বনাবৰ বাবে যিটো টকা দিয়া হৈছিল সেই টকাটোৱে ঘৰটো বনাই নহ'বগৈ বুলি চৰকাৰৰ ফালৰ পৰা এটা অনুমান কৰিছে আৰু সেইবাবে আকৌ 10,000টকাকৈ বঢ়াই দিয়াৰ কথা কৈছে, যে যিহেতু এতিয়া ৰডৰ দাম, চিমেণ্টৰ দাম বহুত বাঢ়ি গ'ল, সেইবাবে চৰকাৰে আকৌ 10,000টকা এটা বেছিকৈ দি পেলাই যাতে ঘৰটো হয় সেইবাবেই সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু এটা কথা তেওঁলোকে জনাই দিছে, যিসকলে নগৰ অঞ্চলত চৰকাৰী ঘৰ লাভ কৰিছিল তেওঁলোককে এই টকাটো দিয়া হ'ব। ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়াললৈ ভাল খবৰ দিলে হিমন্ত চৰকাৰে, ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়াললৈ ভাল খবৰ দিলে বুলি উল্লেখ কৰিছে হিমন্ত চৰকাৰে। হিমন্ত চৰকাৰে যিহেতু 10,000টকা দিয়াৰ কথা কৈছে সেইবাবে ইয়াৰ উল্লেখ কৰা হৈছে যে ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়ালে যিহেতু 10,000টকা লাভ কৰিব সেইবাবে কোৱা হৈছে ৰাজ্যৰ হাজাৰ হাজাৰ পৰিয়ালক ভাল খবৰ লৈ আহিছে হিমন্ত চৰকাৰ ফালৰ পৰা।
যিটো 10,000 টকা দিয়া কথা উল্লেখ কৰিছে। সেই 10,000 টকাটো PMAY অধীনৰ যিখন আঁচনি, সেই আঁচনিখনৰ অধীনত PMY যিটো প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিখন আঁচনি আছে, সেই আঁচনিখনৰ অধীনত নগৰ অঞ্চলত যিসকলে ঘৰ লাভ কৰিছে সেই প্ৰতিটো পৰিয়ালে এই ধন লাভ কৰিব বুলি ইয়াত উল্লেখ কৰিছে। ইয়াত লিখি দিছে নগৰ অঞ্চলখিনিহে কিন্তু এই টকা লাভ কৰিব, ৰুৰেলখিনিয়ে লাভ নকৰে। আপোনালোকে গম পালে নিশ্চয় এতিয়া গোটেইখিনি কথা। আপোনালোকক মই এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিলোঁ যে মূল্য বৃদ্ধিৰ বাবে চৰকাৰে 10,000 টকাকৈ দিয়া ঘোষণা কৰিছে। কোনখিনিয়ে পাব 10,000 টকাটো আপোনালোকে নিশ্চয় এতিয়া গম পালে। নগৰ অঞ্চলত যিসকলে চৰকাৰী ঘৰ, প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ লাভ কৰিছিল, সেইসকলে সেই 10,000 টকাটো ওপৰঞ্চি লাভ কৰিব। আপোনালোকক গোটেইখিনি কথা মই বুজাই দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। আৰু আপোনালোকৰ মতামতটো জনাব মূল্যবৃদ্ধিৰ ওপৰত। মূল্যবৃদ্ধিৰ ওপৰত আপোনালোকৰ কেনেকুৱা মতামত আছে বা কিভাৱে আপোনালোকে এটা কমেণ্টৰ জৰিয়তে জনাই থৈ যাব। আপোনালোকক মই গোটেইখিনি কথা ক'বলৈ চেষ্টা কৰিলোঁ। আপোনালোকে যদি আমাৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি 800 টকা বেল আইকনটো প্রেস কৰি অল কৰি ল'ব। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে অসমীয়াতে আমাৰ চেনেলৰ জৰিয়তে সদায় পাই থাকিব। আপোনালোকে সেইবাবে কৈছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু 800 টকা বেল আইকনটো প্রেস কৰি অল কৰি ল'ব, যাতে আমি ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন লাভ কৰি চাব পাৰে। থেংক ইউ।